ভেকচিনৰ যে কোনো কোনো ধৰণৰ ছাইড ইফেক্টছ নাই বা থাকিলেও খুব এটা সামান্য যে অন্যান্য ভেকচিনৰ নিচিনাই অনুভৱ হ'ব, এই গোটেই কথাখিনি ইতিমধ্যে আমাৰ জইণ্ট ডিৰেক্টৰ সামন্ত মাধৱ শৰ্মাই বুজাই দিলে আপোনালোকক। ই একদম ছেফ ভেকচিন, ভাৰত চৰকাৰে যথেষ্টখিনি পৰীক্ষা নিৰীক্ষাৰ অন্তত ৰাইজৰ মাজলৈ ভেকচিন এৰি দিছে যাতে ক'ভিড নাইণ্টিনে আৰু যিখিনি হৈ গ'ল হৈ গ'ল আৰু ইয়াৰ পিছত যাতে নতুনকৈ আৰু কোনো ধৰণৰ সংক্ৰমণ নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এই ভেকচিন এৰিছে। আজি আমি আৰম্ভ কৰিম, ইতিমধ্যে কৈছে যে 100 জনক আজি ভেকচিন দিম আৰু প্ৰথম আজি ভেকচিন ল'ব আমাৰ ডক্টৰ ফণীধৰ শৰ্মা, চৰি ফণীধৰ গগৈ, তেখেত অভিজ্ঞ এজন চিকিৎসক, তেখেতে আজি প্ৰথম ভেকচিনটো ল'ব। তাৰপিছতো কেইবাজনো অভিজ্ঞ চিকিৎসক আছে, নডেল আৰু কোভিডৰ তেখেত নডেল অফিচাৰো হয় আমাৰ শিৱসাগৰ জিলাৰ। গতিকে আশা কৰিছোঁ